নমস্কাৰ প্ৰিয়দৰ্শক আজিৰ গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ আপোনাক স্বাগতম জনাইছোঁ ভগৱান শ্ৰীকৃষ্ণই কৈছে যে মানুহে এইকেইটা বস্তু কাকো দিব নালাগে ধাৰেও দিব নালাগে নাইবা উপহাৰ হিচাপেও এইকেইটা বস্তু কাকো দিব নালাগে এই বস্তুকেইটাৰ সৈতে ঘৰৰ পৰা মা লক্ষ্মীও আঁতৰি যায় আমাক প্ৰত্যেকে সৰুৰে পৰা শিকাই আহিছে যে কাৰোবাক দান কৰিলে নাইবা কাৰোবাক সহায় কৰিলে বহুত পুণ্য হয় ভগৱান শ্ৰীকৃষ্ণই কৈছে যে যিয়ে ভাল কৰ্ম কৰে তেওঁ সদায় ভাল ফল প্ৰাপ্তি কৰে কিন্তু কিছুমান এনেকুৱা বস্তু আছে যিকেইটা বস্তু আপুনি ফুলতেও কাকো দিব নালাগে কিয়নো এই বস্তুকেইটা যদি আপুনি কাৰোবাক দিয়ে এই বস্তুকেইটাৰ লগতে ঘৰৰ সুখ সমৃদ্ধিও গুচি যায় কাৰণ এইকেইটা বস্তুৰ লগত আপোনাৰ ঘৰৰ সুখ শান্তি তথা সমৃদ্ধি জড়িত হৈ আছে যদি এই বস্তুকেইটা আপুনি আন কাৰোবাক দিয়ে তেনেহ'লে আপুনি দৰিদ্ৰতাৰ জীৱন যাপন কৰিব লগা হ'ব পাৰে প্ৰিয়দৰ্শক আছামিছ এষ্ট্ৰলজিলৈ আপোনাক স্বাগতম জনাইছোঁ মই এষ্ট্ৰলজাৰ ধীৰেজ শৰ্মা ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্টটোত লিখিব জয়মা লক্ষ্মী প্ৰিয়দৰ্শক যদি আপোনাৰ ব্যক্তিগতভাৱে কিবা সমস্যা হৈ আছে তেনেহ'লে ভিডিঅ'ৰ স্ক্ৰীণত দিয়া নাম্বাৰত আমাৰ সৈতে যোগাযোগ কৰিব আমি আপোনাৰ সমস্যাসমূহ সমাধান কৰিবলৈ চেষ্টা কৰিম এতিয়াও ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ যাওঁ বিষ্ণুপুৰাণত এই বস্তুবোৰৰ কথা উল্লেখ কৰা আছে এই বস্তুবোৰৰ সম্পৰ্ক মা লক্ষ্মীৰ সৈতে আছে আৰু আমি সকলোৱে জানো যে মা লক্ষ্মীৰ আমাৰ জীৱনত কিমান মহত্ব আছে যিখন ঘৰত মা লক্ষ্মীৰ কৃপাদৃষ্টি থাকে সেইখন ঘৰত ধন টকা পইচা সদায় উভয় নদী হৈ থাকে যদি মা লক্ষ্মী কিবা কাৰণবশতঃ ৰুষ্ট হৈ যায় তেনেহ'লে ঘৰৰ সুখ সম্পত্তি বৈভৱ নষ্ট হৈ যায় সেয়েহে আপুনিও এইটো কথাৰ ওপৰত সদায় ধ্যান দিব যে যিকেইটা বস্তুৰ সম্পৰ্ক মা লক্ষ্মীৰ সৈতে আছে সেই বস্তুকেইটা আপুনি কেতিয়াও কাকো ধাৰ নিদিব নাইবা উপহাৰ হিচাপে নিদিব এতিয়া জানি লওঁ আহক সেই বস্তুকেইটাৰ বিষয়ে যিকেইটা বস্তু কাকো দিব নালাগে সকলোতকৈ প্ৰথম বস্তুটো হ'ল পত্নীৰ গহনা স্ত্ৰীৰ আভূষণক মা লক্ষ্মীৰ প্ৰতীক মানা হয় সুন্দৰ আভূষণেৰে স্ত্ৰীসকল মা লক্ষ্মীৰ প্ৰতিবিম্বৰ দৰে হয় সেয়েহে যেতিয়াই আমি যিকোনো গহনা কিনি লৈ আহোঁ সেই গহনাখিনি মা লক্ষ্মীৰ সন্মুখত ৰাখি পূজা কৰিব লাগে আৰু তাৰপিছত সেয়ে সেই গহনাখিনি পিন্ধিব লাগে স্ত্ৰীসকলক ঘৰৰ লক্ষ্মী মানা হয় তেওঁলোকৰ দেহত থকা আভূষণে সুখ সমৃদ্ধিক বুজায় সেয়েহে পত্নীৰ গহনা কেতিয়াও কাকো ঠাৰে নাইবা দান কৰি নাইবা ব্যৱহাৰৰ বাবে দিব নালাগে বিশেষকৈ মংগলসূত্ৰ আৰু পায়েল আনক পিন্ধিব দিব নালাগে ইয়াৰ ফলত ঘৰৰ সুখ সমৃদ্ধি সেই গহনাখিনিৰ সৈতে গুচি যায় আৰু মালক্ষ্মী অত্যন্ত ক্ৰদিত হৈ যায় সেয়েহে নিজৰ ঘৰত সুখ সমৃদ্ধি বৰ্তাই ৰাখিবলৈ হ'লে এই গহনাবোৰ আনক ব্যৱহাৰ কৰিব নিদিব দ্বিতীয় বস্তুটো হ'ল চাৰু চাৰু আমি চাফাই কৰা কামত ব্যৱহাৰ কৰোঁ ঘৰৰ পৰা নিগেটিভ এনাৰ্জিবোৰ এই চাৰুৱে আঁতৰাই পঠায় চাৰুক মা লক্ষ্মীৰ প্ৰতীক মানা হয় এনেকুৱা মানা হয় যে চাৰুত মা লক্ষ্মীয়ে বাস কৰে সেয়েহে আপোনাৰ ঘৰত ব্যৱহাৰ কৰা চাৰু আনক ব্যৱহাৰৰ বাবে নিদিব যদি চাৰু বেয়া হৈ যায় তেনেহ'লে সেই চাৰু যিকোনো বৈ থকা পানীত উটুৱাই দিব কিন্তু সেইটোক আকৌ ব্যৱহাৰৰ বাবে নিদিব নাইবা চাৰু ডাষ্টবিনত পেলাই নিদিব কিয়নো আপোনাৰ ঘৰৰ চাৰু যদি আন কোনোবাই ব্যৱহাৰৰ বাবে লৈ যায় তেনেহ'লে ইয়াৰ প্ৰভাৱ আপোনাৰ ঘৰৰ সুখ শান্তিৰ ওপৰত নিশ্চয় পৰিব লগতে আৰু এটা কথা মনত ৰাখিব যে আনৰ ব্যৱহাৰ কৰা চাৰুও আপুনি ঘৰত ব্যৱহাৰ নকৰিব কাৰণ এনেকুৱা কৰিলে তেওঁলোকৰ ঘৰৰ নিগেটিভ এনাৰ্জি আপোনাৰ ঘৰত আহিব পাৰে তৃতীয় বস্তুটো হ'ল সূৰ্য অস্ত হোৱাৰ পিছত গাখীৰ দৈ চাউল নাৰিকল আটা চেনি নিমখ এইবোৰ বস্তু আনক ধাৰত দিয়া নাইবা দান কৰাটো উচিত নহয় বুলি কৈছে এনেকুৱা মানি অহা হৈছে যে বগা বস্তুত সহজতে বেয়া নজৰ লাগে সেয়েহে সূৰ্য অস্ত হোৱাৰ পিছত আপোনাৰ ঘৰৰ এইবোৰ বস্তু আনক দিব নালাগে এইবোৰ বস্তু দান কৰিলে আপোনাৰ ঘৰৰ পজিটিভ এনাৰ্জিবোৰ ধ্বংস হৈ যাব যদি আপুনি দিবই বিচাৰে তেনেহ'লে বজাৰৰ পৰা কিনি আনি দিব কিন্তু আপোনাৰ পাকঘৰৰ পৰা আনি নিদিব বিশেষকৈ নিমখ ফুলতেও নিদিব চতুৰ্থ বস্তুটো হ'ল মা লক্ষ্মী ধনৰ দেৱী হয় মা লক্ষ্মী আমাৰ ঘৰত সদায় বিৰাজমান হৈ থাকক যিখন ঘৰত মা লক্ষ্মীৰ কৃপাদৃষ্টি থাকে সেইখন ঘৰত ধন ধান্য বৃদ্ধি হয় সেয়েহে আপোনাৰ পত্নীৰ হাতত জমা থকা টকা পইচা যদি আপুনি কাৰোবাক ধাৰত দিয়ে তেনেহ'লে সেই টকা পইচাৰ লগতে মা লক্ষ্মীয়ে ঘৰৰ পৰা আঁতৰি যাব ফলত ঘৰত টকা পইচাৰ বহুত অভাৱ অনাটন হ'ব পাৰে বিশেষকৈ একাদশীৰ দিনা আপোনাৰ আলমাৰিত থকা টকা পইচা কাকো নিদিব পাঁচ নম্বৰ বস্তুটো হ'ল মা লক্ষ্মী বৈভৱ প্ৰদানকাৰী সৌভাগ্য প্ৰদানকাৰী চেনেহৰ মূৰ্তি হয় লগতে মা লক্ষ্মী অন্নপূৰ্ণাও হয় সেয়েহে আমি অন্ন গ্ৰহণ কৰাৰ আগতে মা অন্নপূৰ্ণাক ধন্যবাদ নিশ্চয় জনাওঁ পাকঘৰৰ বেলনা আৰু টাৱা আনক কেতিয়াও ব্যৱহাৰৰ বাবে দিব নালাগে এই বস্তুটো আনক দিলে আপোনাৰ ভাগ্যটো সেই বস্তুটোৰ সৈতে গুচি যাব বুলি কৈছে আৰু মা লক্ষ্মীৰ বাবে এইটো অপ্ৰিয় হয় সেয়েহে এনেকুৱা কেতিয়াও নকৰিব নিজৰ ঘৰৰ বেলনা আৰু টাৱা আনক ব্যৱহাৰৰ বাবে কেতিয়াও নিদিব নহ'লে আপোনাৰ ঘৰত দুৰ্ভাগ্যই বাস কৰিব এইকেইটাই সেই পাঁচটা বস্তু আছিল যিকেইটা বস্তু আনক ব্যৱহাৰৰ বাবে দিব নালাগে প্ৰিয়দৰ্শক ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব কাইলৈ আকৌ লগ পাম অন্য এটা ভিডিঅ'ত ধন্যবাদ